কংগ্ৰেছক ধূলিচ্ছাত কৰি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদত বিজয় ধ্বজা উৰুৱালে শাসকীয় বিজেপিয়ে পাহাৰৰ নিৰ্বাচনী ফলাফলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ সন্দৰ্ভতো তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰ্বি আংলঙৰ 26টা পৰিষদীয় সমষ্টি 26টাতে বিজেপি দলে বৃহৎ জয় সাব্যস্ত কৰিছে সংখ্যাতকৈও ডাঙৰ দিশটো হ'ল ব্যৱধান তেখেতসকলে আমাৰ ওপৰত যি আস্থা পোষণ কৰিলে এই সকলোখিনি বিকাশৰ ৰাজনীতিৰে আমি কাৰ্বি পাহাৰৰ ৰাইজক উভতাই দিম কংগ্ৰেছ আৰু তাৰ যিটো লোকেল পাৰ্টি এ পি এইচ এল চি তেওঁলোকৰ লগতে আমাৰ কণ্টেষ্ট হৈছে আৰু তেওঁলোক ডিষ্টেন্স ছেকেণ্ডত আছে কংগ্ৰেছ এটা নেশ্যনেল পলিটিকেল পাৰ্টি আৰু অসমত তেওঁলোকে এক প্ৰকাৰ ক'ব গ'লে তুষ্টিকৰণৰ ৰাজনীতিৰ জৰিয়তে একাংশ লোকক তেওঁলোকৰ লগত আছে গতিকে কংগ্ৰেছ ধূলিচ্ছাদ হ'ব বা কংগ্ৰেছ নোহোৱা হ'ল তেনেকুৱা এটা মই ধাৰণাত থাকিব খোজা নাই বিধানসভা হ'লে আকৌ আমাৰ কংগ্ৰেছৰ লগতেই প্ৰতি লাহে লাহে কংগ্ৰেছ নোহোৱা হ'ব কিন্তু সেই পৰিৱেশটো এতিয়াই অহা নাই আৰু কিছুদূৰ বাট চাব লাগিব